করে দিয়েছে হসিডল তো গাইস মানে আজি যাম আমি বরপাতা কিও যাম কি গানে যাম ভিডিও তো চাই থাকিব এন্ড লৈকে স্কিপ নকৰক চাই থাকক ভিডিওটো তো গাইস আমি আহি পালো ফাইনালি আমি আহি পালো আমাৰ ডেষ্টিনেশ্যনত বরপাতা সত্র বৰপেটা সত্ৰ মানে মেইন সেইটোত আপোনালোকে সোমাই আহিব তেতিয়া আপোনালোকে এই দেখিছে না প্ৰকাণ্ড প্ৰকাণ্ড মানে সূতা আপোনালোকে ভাবি মই যেতিয়া কৈ দিওঁ তুলসী গছৰ এইটো সূতা আপোনালোকে বিশ্বাস কৰিব না গাইজ গাইজ মই সঁচা হৈছোঁ দেখিছে না গাইজ মানে কি বুলি ক আমাৰ ঘৰত ইমান অকণমানি তুলসী গছ মানে তুলসী ফুল আছে প্লান্টটো আৰু ইয়াতে দেখিছে গাইজ ইমান প্ৰকাণ্ড প্ৰকাণ্ড তাকো সূতা গাইজ দেখিছেনে আহিব একবাৰ গাইজ বৰপেটা সত্ৰৰ মানে কীৰ্তন ঘৰটো আহলে বহলে বহুত বেছিয়ে ডাঙৰ একদম গাইজ আপোনালোকে চাওক গাইজ দেখিছেনে সোমাই শেষ কৰিব নোৱাৰি এনেকৈ গাইজ বহুত ধুনীয়া আপোনালোকে এবাৰ মানে সময় পালে আহিব আৰু আহিবই আৰু ডেফিনেটলি আহিব বঢ়িয়া বস্তু একদম গাইজ কি ক'ম আৰু আমি বৰপেটা আহিছিলোঁ তিনি ঠাইত মানে মানে জেগাত মানে টুৰ কৰিবলৈ এতিয়া বাৰু টুৰ মিনছ মানে ফুৰিব আহিছিলোঁ প্ৰথম আমি বৰপেটা সত্ৰত গ'লোঁ এতিয়া আপোনালোকক এক মূৰৰ পৰা দেখি যাম ভিডিঅ'টো মানে ডাঙৰ হ'ব সেইকাৰণে মই গোটেই সত্ৰবিলাক দেখা পোৱা নাই সেইকাৰণে আজি দিনটো আপোনালোকে বৰপেটা সত্ৰই চাই লওক মানে বহুত ডাঙৰ হ'ব ন গাইজ বুজি পাইছেনে মই কি ক'ব খুজিছিলোঁ গাইজ চাই থাকক গাইজ ৰ'ব এ ৰ'ব মই এটা আপোনালোক কথা কওঁ মোৰ লগত যাই থাকিব আপোনালোকে গাইজ দেখিছে ইয়াতে মহিলাসকলে মানে সোমাব নোৱাৰে গাইজ এইটোৱে মাধৱদেৱৰ বাসস্থান দেখিছেনে গাইজ ইয়াতে আছিল মাধৱদেৱ গাইজ ইয়াতে ধুনীয়াকৈ সংৰক্ষণ কৰি থৈ দিছে মাধৱদেৱৰ মানে কিবা বস্তু আছে মই এতিয়া নাজানো গাইজ আপোনালোকে এতিয়া ইণ্টাৰেষ্টিং বস্তু এটা দেখাম গাইজ এইখনে হ'ল অক্ষয়বন্তি গাইজ দেখিছেনে বছৰে বছৰে এটি জ্বলি আছে কি ধুনীয়া একদম ইণ্টাৰেষ্টিং দেখিছে এই বস্তুটো এতিয়া পানী নাই এতিয়া পানীটো কমিছে সেইকাৰণে এতিয়া দেখা পায় কিন্তু পানী পানী উঠাইছে এইটো হ'ল বজৰং বলি আৰু গাইজ আমাৰ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে নিজ হাতেৰে ৰোৱা ফুলটো গাইজ দেখিছেনে ৰঙিয়াল ফুল
গাইজ আপোনালোকেতো এই গানটো নিশ্চয় শুনিছে, আপোনালোক মই এতিয়া শুনাই আছো, শুনি থাকক, মানে এইটো শুনিছে আৰু মই জানো। গাইজ এই গানটো যোনটো আপোনালোকে শুনিছে এই গানটো মানে ইয়াৰে উৎপত্তি, মিনছ মানে ইয়াৰ পৰাই বিলং কৰে এই গানটো, মানে এই গানটো হোলীত নবজালে হোলী হোলীয়ে নালাগে ন গাইজ। গাইজ বৰপেটা সত্ৰখন মানে লাষ্ট এবাৰ চাই লওক, কাৰণ আমি এতিয়া যাবলৈ লৈছোঁ। আপোনালোক গাইজ যোনখিনি আপোনালোকক দেখাব পাৰোঁ মই সোনখিনি আপোনালোক গাইজ দেখালোঁ, মেইনটোতো দেখাইছোঁ এতিয়া। গাইজ বাই বাই, এতিয়া বাই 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 বাই। গাইজ দেখিছেনে এই ফটোখন কিনিলোঁ বৰপেটা, মানে ইয়াতে যোনখিনি জেগা বৰপেটা সত্ৰত চব বস্তু ইয়াতে মেনশ্যন কৰা আছে, আৰু আপোনালোক 70 টকাত মান 50 টকা মান পাব। বাছ বাই বাই।